ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি একুৱাৰিয়াম ফিছৰ যোনটো চিৰিজ চলাই আছোঁ ব্ৰিডিঙৰ, সেইটো আজি 3 নম্বৰ ভিডিঅ'। আৰু আজি মই দেখাব বিচাৰোঁ যে গ'ল্ড ফিছ কেনেকৈ ব্ৰিডিং কৰে। ঠিক আছে, মই যোৱাকালি ইনজেকশ্যন মাৰি কেনে ৰাখি দিলোঁ গ'ল্ড ফিছ পেয়াৰ এটা। চ' কেনেকৈ কি কৰিছোঁ আৰু কেনেকৈ আপোনালোকে ব্ৰিডিং কৰি পইচা কমাব পাৰে, সেইটো আপুনি ব্ৰিডিং কৰিব পাৰে, আপোনালোকক মই দেখাই দিছোঁ। আপোনালোকে এইকেইটাতো মোৰ প্ৰায় ফেমিলিয়াৰ হৈছে, যোনে মোৰ আগৰ ভিডিঅ' চাই আছে। আপোনালোকে গম পাইছে যে এইকেইটা মোৰ ব্ৰিডিং চেম্পাৰ হয়। ইয়াত মই কুচিয়াৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ মাছ ইয়াত ব্ৰিডিং কৰোঁ। চ' ইয়াত যেতিয়া ধৰক এইখিনি মাছ ব্ৰিডিং কৰি শেষ হ'ব, এইকেইটাতে মই মাছখিনি উলিয়াই বা কণীখিনি উলিয়াই মই আকৌ বেলেগ ইয়াত পেয়াৰ লগে লগে দি দিম। এতিয়া মই আপোনালোকক তাৰ আগত দেখাই দিব বিচাৰিছোঁ মাছকেইটা মই কোনকেইটা মাছ ব্ৰিডিং কৰিছোঁ। এইটো একচুৱেলি গ'ল্ড ফিছ যোনটো পিয়'ৰ ব্ৰিড সেইটো নহয়। গ'ল্ড ফিছটো নৰ্মেলি সৰু হয়, ঠিক আছে, আৰু জাপানীজ কয় সেইটোতো বহুত ডাঙৰ হয়। মই কি কৰিলোঁ, যোৱা বছৰ নহয় তাৰ আগবছৰ 2 বছৰ আগত জাপানীজ কয় আৰু গ'ল্ড ফিছ মই ক্ৰছ ব্ৰিডিং কৰিলোঁ, যাতে সিহঁতৰ ছাইজটো বাল্ক হয়, ডাঙৰ হৈ যায়। আৰু এইটো যোনটো গ'ল্ড ফিছ, নৰ্মেলি যোনটো গ'ল্ড ফিছ আপোনাৰ কিমান থাকে, 5 আঙুল 6 আঙুললৈকে আপোনাৰ বা 7 আঙুললৈকে ডাঙৰ হ'ব। এইটো আপোনাৰ 1.5 কেজি 2 কেজিলৈকে এই গ'ল্ড ফিছটো এইকাৰণে ডাঙৰ হ'ব, যিহেতু মই এইটো ক্ৰছ কৰিলোঁ জাপানীজ কয় যোনটো একদম ডাঙৰ ডাঙৰ জাপানীজ কয়ৰ লগত, অৰিজিনেল জাপানীজ কয়ৰ লগত মই ইয়াক ক্ৰছ কৰিলোঁ আৰু ইয়াক মই পোৱালি বনালোঁ। এতিয়া কালি মই যোনটো পেয়াৰ বেজি মাৰিলোঁ সেইকেইটা মই আপোনালোকক দেখাই দিব বিচাৰোঁ, আৰু তাৰ কণীখিনি কেনেকৈ পাৰিছে আৰু গোটেই ছেটআপটো মই দেখাই আছোঁ। ছেটআপটোৰ কাৰণে মই ব্ৰিডিঙৰ কাৰণে কি কৰিছোঁ আপোনালোকে দেখিছে। এতিয়া একো দিয়া নাই, জাষ্ট অকল মেটেকা, এইখিনি অকল মেটেকা আৰু একো দিয়া নাই। পানী মোৰ ইয়াত অনলি 1 ফুট আছে, ঠিক আছে। অকল 1 ফুট পানীত মই ইয়াত মাছ উলিয়াইছোঁ। কিমান আপোনালোকে মই প্ৰুফ কৰি দেখাম, এনেই মুখে আপোনাক অনুমান কৰি মানে মুখে জাষ্ট কৈ নিদিওঁ, আপোনালোকে নিজে প্ৰুফেৰ সৈতে চাব এতিয়া, ঠিক আছে। মাছকেইটা প্ৰথম আপোনালোকক দেখাই দিব বিচাৰোঁ। যি অকল ইয়াত এটাহে পেয়াৰ আছে, মেল আৰু ফিমেল, ঠিক আছে। অকল 1 ফুট পানী, এইকেইটা মাছ হয়। এই চুক আপোনালোকে এইকেইটা চুক মই এতিয়া ধৰিব চেষ্টা কৰিম, আৰু ইয়াক ট্ৰেন্সফাৰ কৰি দিম, আৰু সিহঁতক মই এতিয়া ট্ৰেন্সফাৰ কৰি দিম। ঠিক আছে, চক কিমান ডাঙৰ হৈ গ'ল। মোৰ হাতখন চাব পাৰে আপোনালোকে, কিমান ডাঙৰ হৈ গ'ল। থাক চক দেখিছেনে, মানে কিমান ডাঙৰ হৈ গ'ল। আৰু ই কিমান কণী দিয়ে আপোনাক মই এতিয়া কৈ দিছোঁ যে এইটোতো মেল হয়, মেল, আৰু ইয়াৰ যোনটো ফিমেল সি মিনিমাম 1 লাখলৈকে পোৱালি আপোনাৰ কণী পাৰিব পাৰে পাৰ কেজি। এতিয়া ধৰক ইয়াৰ মাইকীজনী আধা কেজি চাইজ হয়, সেইকাৰণে আধা কেজিত আপোনাৰ ই মিনিমাম 50,000 পৰা 1 লাখৰ ভিতৰত পোৱালি দিব, কণী পাৰিব। এইটো আপোনাৰ মাছটো ধৰক কালাৰ দেখিছে কি ধুনীয়া, আৰু ইয়াৰ যোনবোৰ পোৱালি হয় প্ৰায় বাটাৰফ্লাই টাইপৰ দীঘল দীঘল পাখি ওলাব। একদম সহজে মই এইটো ব্ৰিডিং কৰিলোঁ। জাষ্ট কি প্ৰথম ব্ৰিডিং কৰিবলৈ আপোনালোকে কি চিনি পাব লাগিব মই আগতে কৈ দিছোঁ, মেল আৰু ফিমেল আপোনালোকে চিনি পাব লাগিব, ঠিক আছে। এতিয়া এইটো হৈ গ'ল মেল বুলি কেনেকৈ ইয়াক চিনি পাইছোঁ মই, দেখক পাখিখিনি দেখিছে কি দীঘল, আৰু ই পূৰা ক্ষীণ, আৰু যোনটো ফিমেল হয় এইটো পূৰা পেটুৱা থাকে, আৰু এইকেইখন দেখিছে পাখিকেইখন মেলৰ বেছি ধুনীয়া আৰু ব্ৰাইটনেছ বেছি আছে আৰু ডাঙৰ হয়। এতিয়া মই ইয়াত মেলি দিছোঁ মেলটো, এতিয়া মই ফিমেলজনী ধৰিম। ফিমেলজনী কেনেকুৱা হয় চাই ল'ব আপোনালোকে। এখন হাতে মোৰ অসুবিধা হৈছে, তথাপি মই ট্ৰাই কৰিম এতিয়া দেখাব কাৰণে। এইজনী ফিমেল, ঠিক আছে। এতিয়াও ইয়াৰ কণী আছেই চাগে, পাৰি শেষ হোৱা নাই, তথাপি মই উলিয়াই দিম। যদি বেছি মানে দেৰিলৈকে থাকে কণীখিনি ইয়াত বেয়া হৈ যাব। ইয়াত অলৰেডি কণী পাৰিলে, তো এইজনী হৈ গ'ল ফিমেলজনী মই ধৰিলোঁ। এইজনী আপোনালোকে চাব পাৰে, এইজনী ফিমেল, এইজনী ফিমেল। চ' ফিমেলজনী কেনেকৈ চিনি পাব, কিমান ডাঙৰ দেখিছেনে, কিমান ডাঙৰ দেখিছেনে, চক পূৰা ডাঙৰ, কিমান ডাঙৰ। ইয়াৰ কালাৰ
এইটো হোৱাইটলি আহিছে প্ৰথমতে এইটো ৰেড আছিলে এটা হোৱাইটলি আহিছে সো এইটো কালাৰ চেঞ্জ হৈ থাকে হিয়ৰে খাদ্যৰ ওপৰত কথা যিমান আপুনি প্ৰটিন বেছি দিব লাইভ ফুড যিমান দিব হিমান এইটো কালাৰ আহিব এটা ধক মাইকীজনী দেখিছে এইটো সুটি ডলফিন আৰু এইবোৰ সুটি দেখিছেনে মটাটো এইবোৰ পুৰা দীঘল থাকে আৰু ক্ষীণ থাকে ই হল এই কাৰণে হকত থাকে ইয়াৰ যোনটো কণী পাৰা চেম্বাৰটো থাকে হেকাৰণে ই হকত থাকে আৰু প্লাস ইয়াৰ গঠনটো ই অলপ সুটিমুটি আৰু মটাটো পুৰা দীঘল থাকে সো এটো মই মেলি দিছোগে এতিয়া সো ইয়াত থৈ দিছো তো মেল আৰু ফিমেলটো তো মই চিনাকি কৰি দিলো আৰু একদম তিনে সহজ হয় এনেকুৱা যদি সৰু চেম্বাৰত কৰে যদি ডাঙৰ চেম্বাৰত কৰে একো না যদি সৰু চেম্বাৰত কৰে মেল আৰু ফিমেল পুৰা চিনি পাব লাগিব আপোনালোকে তেতিয়াহে ব্ৰিডিংটো কৰিব পাৰিব দুটা মেল বা দুটা ফিমেল হলে কেনেকৈ হ'ব এটা ধৰক একদম ইয়াৰ সাইজ 4 ফুট বাই 6 ফুট ইমানতে আপুনি মিনিমাম 50,000 পৰা 1 লাখ পোৱালি উলিয়াব পাৰিব ঠিক আছে এতিয়া ধৰক আমাৰ অসমত খুচুৰাকে যদি কিনিব যাওঁ 60 টকাৰ পৰা সৰু পৰা ডাঙৰ সাইজ লৈ 60 টকা বা 150 টকা লৈকে সৰু ইমানটি সাইজটো বিক্ৰী হয় সো ডাঙৰ হলে তো বহুত ডাঙৰ দামী হৈ যায় গেটো তো মিনিমাম সৰু সাইজটো যোনটো বেছিকে বিক্ৰী হয় হেতু কথা কৈছো তো 60 টকাৰ পৰা আপোনাৰ 150 টকাত বিক্ৰী হয় আপোনালোকে যদি হোলসেলত দিয়ে আপুনি 50,000 পোৱালি উলালে 10 টকাকেও যদি একদম মিনিমাম দিয়ে 10 টকাকে ঠিক আছে তেতিয়া আপুনি 50,000 টকা পোৱা যায় তো এতিয়া মোক দেখাই দিম আৰু হেদিহতে কণী কেনেকৈ পাৰিলে মই বেজি হদাই দিব লাগে গুধলি সময় এটা ধক এইটো সময়ত বেষ্ট হয় 4টা পৰা 5টা ভিতৰত একদম বেষ্ট হয় আপোনাৰ বেজি দিবৰ কাৰণে বেজি দি কেনে তাক ডিস্টার্ব দিব নালাগে পুৰা ঢাকি দিব লাগে মেটেকাটি যাতে ওপৰত মানে কোনো ডিস্টারবেন্স নাপায় মেটেকাটি পুৰা ঢাকি দিব লাগে সো এটা কণীখিনি কেনেকৈ পাৰিলে মই হেখিনি আপোনালোকক দেখাব চেষ্টা কৰিম চক এইখিনি মেটেকা এইখিনি চক দেখিছে চাগে আৰু দেখাইছো দেই যিমান মেটেকা আছে সবতে কণী পাৰি থৈ দিছে হিয়তি কিছুমান বেছি পাৰিছে কিছুমান কম পাৰিছে ঠিক আছে এডালা চক বহুত পাৰিছে মুনিব পাৰিছে নাই জানো দেখিছে তাৰপিছত এতিয়া কি কৰিম আজি তো ইয়াৰ মাকখিনি উলিয়াই দিম ই জন্ম হ'বলৈ এতিয়া কিমান দেৰি লাগিব হেতু ওপৰত নিৰ্ভৰ কৰে কণীটো পাৰিলে এটা নেক্সট ষ্টেপ কি কৰিব লাগে মই হেতু বুজাই দিছো এতিয়া মাককিজনী প্ৰথম কথা সেপাৰেট কৰিব লাগিব যদি মাকখিনি থাকে হিয়তি নিজৰ ভুক লাগিব যিহেতু হিয়তে নিজৰ কণীখিনিকে হেতি খাই পেলাব আৰু মেটেকা যিহেতু লাগি গল এই জেগাটো এতিয়া আপুনি ডিস্টার্ব দিব নালাগে 3 দিনৰ ভিতৰত ইয়াত পোৱালি গুটে 100% ওলাই যাব মানে এটো কাইলে প্ৰায় 48 আৱাৰ্ছৰ পৰা আৰম্ভণি কৰি দিয়ে পোৱালিবোৰ জগিবলৈ কিন্তু 72 আৱাৰ্ছত সব মানে পোৱালিবোৰ জগি যায় আৰু যেতিয়া জগি যাব তেতিয়া কি কৰিব নেক্সট স্টেপ এই যোনটো মেটেকা দেখিছে মেটেকাখিনি জাস্ট এই চেম্বাৰৰ পৰা অটৰাই দিব আৰু ইয়াতে আপোনালোকে মেৰিগোল্ড বিস্কুট যোনটো মেৰিগোল্ড বিস্কুটটো একদম মিক্সাৰত গুৰি কৰি ল'ব হেতুৱে একদম বেলেগ বস্তু একো কিনিব নালাগে হেতুৱে পাউডাৰ হিচাপে আপোনালোকে ইউজ কৰি থাকিব 15-20 দিন লৈকে যেতিয়া অলপ ডাঙৰ হৈ যাব ধৰি কিনে অলপ ডাঙৰ চেম্বাৰ লৈ যাব তাৰ পিছত আপোনালোকে 50,000 পোৱালি কিমান জায়গা লাগিব ঠিক আছে 12-13 ৰুমত আৰামছে 10,000 লিটাৰ যদি থাকে 50,000 পৰা 1 লাখ পোৱালি আপোনালোকে ৰাখিব পাৰিব হেখিনি যেতিয়া ডাঙৰ হৈ যাব 1 মাহ পৰা 1.5 মাহৰ পিছৰ পৰা আপুনি হেখিনি ডাঙৰ পুখুৰীত ৰাখি দিব পাৰে ডাঙৰকে বিকিবলৈ বা সৰু পৰাই আপুনি ধৰক 50 টকা যদি খুচৰা বিকে 50 টকাৰ পৰা আপুনি হেখিনি আৰম্ভণি কৰি দিব পাৰে বিকিবৰ কাৰণে আৰু যদি হোলসেল দিয়ে মিনিমাম 10 টকা কেজি ঠিক আছে মোৰ বা 10 টকা নহয় 25 টকা 30 টকা তলত হোলসেল ইয়াত নিদু কেলে কি আমাৰ ইয়াত পোৱা নাযায় ঠিক আছে এইখিনি কলকাতাৰ পৰা আহোতে হিয়তৰ আনিলে কি হয় মৰি যায় বা বহুত বস্তু কষ্ট পায় আৰু আপোনাৰ যেহেতু 10,000 আনিলে তাৰে 500-600 মৰিয়ে যায় কেলে আপোনাৰ ডিসটেন্সটো কাৰণে কিন্তু আমাৰ ইয়াৰ পৰা নিলে পুৰা ফ্ৰেছ থাকে মালটো তো বেছি দূৰ নহয় সেইকাৰণে আপোনাৰ ইয়াৰ আমাৰ ভ্যালুটো বেছি পাই যাওঁ
তো আৰু এটা প্ৰশ্ন এইকেইটাই আকৌ এই বছৰে আকৌ কণী পাৰিব নাই ঠিক আছে মই কৈ দিছোঁ যে এইখিনি আকৌ এবাৰ কণী পাৰিব যিহেতু মতাটোৱেতো কি আছে বেজি দি দিলে সি তাৰ স্পাৰ্মটোতো কমি নাযায় তাৰ স্পাৰ্মটো থাকেই কিন্তু ফিমেলজনীও মই গোটেইখিনি কণী পাৰিব নিদিলোঁ এতিয়া কালিতো বহুত শকত আছিলে এতিয়া পেটটো পূৰা পেটুৱা আছিলে সি 50% নহ'লেও ধৰক 70% মান উলিয়াই দিলে কণী এতিয়াও 30% আছে আৰু যদি সি খাদ্যটো ভালকৈ দিওঁ ইয়াত আকৌ কণী ফৰ্ম 1.5 মাহত 2 মাহত ইয়াত কণী হৈ যাব বেজি মাৰি দিলে আকৌ মই 50,000 ইয়াৰ পৰা মানে পোৱালি ইয়াৰ পৰা সংৰক্ষণ কৰিব পাৰিম ঠিক আছে তো একচুৱেলি মই এই ডাঙৰ পণ্ডটোত ৰাখি দিওঁ জাপানীজ কয় বা বেলেগ মাছখিনি কিন্তু যেতিয়া ব্ৰিডিঙৰ টাইমত হয় মই এটা পেয়াৰ তেনেকৈ কৰি কিনে ব্ৰিডিং কৰোঁ আকৌ এৰি দিওঁ জেগাত ঠিক আছে এইবাৰ অলপ সৰহকৈ ৰিকুৱাৰমেণ্ট আছে অৰ্ডাৰ অলপ বাহিৰৰ আছে চ' মই সেইকাৰণে 3-4টা পেয়াৰ মানে অকল এই গ'ল্ড ফিছৰ যোনটো ক্ৰছ হয় সেইটো উলিয়াম আৰু পিয়'ৰ গ'ল্ড ফিছৰ অলপ উলিয়াম জাপানীজ কয় উলিয়াম এতিয়া আৰু এইখিনি 1-1.5 মাহত মোৰ পৰা চবে পোৱালি পাই যাব ঠিক আছে আৰু ইয়াত মই এটা যোনটো ৰজি বাৰ্ব দিছিলোঁ ইয়াৰ আগৰ ভিডিঅ'টো মই দেখাইছিলোঁ সেইখিনি এতিয়া পোৱালি হৈ গ'ল ইয়াত হৈ গ'ল ঠিক আছে কিন্তু ইমানে সৰু হয় এতিয়া ধৰক জন্ম হোৱা হাৰ্ডলি আপোনাৰ 4-5 দিন তেনেকৈ হ'ব 4-5 দিন হৈছে একদম সৰু মুনিব নোৱাৰি 1 মাহ পিছত মই দেখাই দিম আপোনালোকক ই কিমান পোৱালি দিয়ে ই মিনিমাম 300 to 500 তো মিনিমাম দিবই ঠিক আছে সেইখিনিতে দিবই তাৰ উপৰিঞ্চিও দিয়ে পোৱালি আৰু ই এইটো মাহত দিলে নহয় আকৌ অহা মাহত মই যদি খাদ্যটো ভালকৈ দিওঁ বেলেগ এটা চেম্বাৰত লৈ যাম কিন্তু পোৱালিখিনি ইয়াতে থাকিব তো বেলেগ এটা চেম্বাৰ ল'ম আকৌ তাতো মই এইটো দিম কিন্তু এই পোৱালিটোৰ দামত বিক্ৰী হয় খুচুৰাকৈ 80 টকা বিক্ৰী হয় আৰু হ'লচেল 50 টকামান 40-50 টকা গুচি যায় হ'লচেল চ' হ'লচেল মানে কি 1,500 এনেকৈ ল'ব লাগিব কোনোবাই বা তেনেকৈ ল'ব লাগিব বা মিনিমাম 100 ল'ব লাগিব একেবাৰে কমেও কম তো তেনেকৈ ভাল পইচা মানে পোৱা যায় ইয়াৰ পৰা আপোনাৰ এজনী মাছৰ পৰা যদি আপুনি 500 পোৱালিও সংৰক্ষণ কৰিব পাৰে 10 টকাকৈ দেখোন 5,000 ঠিক আছে 10 টকাকৈ নাযায় মিনিমাম 40 টকাকৈ যাব তো 20,000 টকা আৰামছে ওলাই যায় এজনী এটা যোৰাত তো ৰজিবাৰ আৰু গল্ডফিছ হৈ গ'ল ক্ৰছটো তো নেক্সট এতিয়া জাপানীজ কৈ দেখাম ঠিক আছে এতিয়া যদি তেনেকৈ আৰু মানে একুৱাৰিয়াম ফিছৰ যদি আৰু আপোনাৰ বেলেগ কিবা ফিছৰ মানে ৰিকুৱাৰমেণ্ট আছে ব্ৰিডিঙৰ তো মই যিহেতু ব্ৰিডিং ছিজন হয় এইটো মই ব্ৰিডিঙৰ ৰিলেটেড মই ভিডিঅ' এটা দি থাকিম চ' আৰু বেলেগ কিবা মাছৰ যদি একুৱাৰিয়াম ফিছৰ যদি আছে ৰিলেটেড মই পাৰ্ট 4 লৈ আহিব চেষ্টা কৰিম আপোনালোকে তেনেকৈ কমেণ্ট দি দিব কি মাছৰ লাগে আৰু বাকী শিঙি মাছৰ যোনটো লাইফ যোনটো ব্ৰিডিং সেইটো আৰু 15-20 দিনৰ পিছৰ পৰা ষ্টাৰ্ট হৈ যাব তো ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব শিঙি মাগুৰ এইবছৰ গোটেইখিনি দেখাম অকল পোৱালি কিছুমানে প্ৰশ্ন মোক কৰিছিলে যে অকল পোৱালি ওলোৱা দেখাব নে কি নহয় পোৱালি ওলোৱাৰ পৰা ফাৰ্মিং গোটেইখিনি মই দিম যে কেনেকৈ আপোনালোকে পোৱালিটো উলিয়াব লাগে কেনেকৈ বচাব লাগে কেনেকৈ ফাৰ্মিং কৰিব লাগে কেনেকৈ বিকিব লাগে মাৰ্কেট কেনেকৈ আপোনালোকে ধৰিব চব দেখাম আপোনালোকে ভিডিঅ'বোৰ চাই থাকিলে পাৰিব শিকিবৰ কাৰণে ঠিক আছে থেংক ইউ